সো এইটো মেট্ৰিকত অহা প্ৰশ্ন আমাক দিয়া আছে এটা দ্বিঘাত বহুপদ px = x² + bx + c ইয়াৰ শূন্যটা আলফা আৰু বিটা আৰু যদি আলফা + বিটা 7 হয় আৰু আলফা² + বিটা² 29 হয় তেন্তে b আৰু c এর মান কিমান হ'ব ওকে যেটো 2025 আহিছিল বড়াইটা আমি কৰি চাও ওকে তো যেহেতু আমাৰ এটো কি স্কয়ার স্কয়ার দেখিছো তো মই এটো কৰি দিম আলফা + বিটা = 7 আছে তো মই দুইফালে স্কয়ার কৰি দিম ওকে তো আলফা + বিটা স্কয়ার এটো হৈ গ'ল আমাৰ a + b হোল স্কয়ার তো আমাৰ কি হ'ব a² + 2a মানে আলফা b মানে বিটা প্লাস কি হ'ব বিটা স্কয়ার আর ইফালে হোপালে আমাৰ 7 স্কয়ার হলে 7 গুণ কিমান হৈ যাব 49 49 ওকে তো আমাৰ ইফালে হৈ গ'ল আমাৰ আলফা স্কয়ার প্লাস বিটা স্কয়ার আৰু এই প্ৰথমৰ শেষটো মই একেলগে লিখি দিছো আৰু এটা আমাৰ আছে 2 আলফা আৰু বিটা এফালে আছে আমাৰ 49 ওকে সো এটা এইটো আমি কি কৰিব পাৰো আলফা স্কয়ার বিটা স্কয়ার ইয়াৰ মান আমাক দিয়া আছে কিমান দিয়া আছে 29 দিয়া আছে তো মই এটা পাতিম 29 প্লাস ইফালে 2 আলফা বিটা ইকুয়ালস টু আমাক কিমান দিয়া আছে 49 তো 29 টো মই খুফালে লৈ যাম ওকে ইফালে আমাৰ 29 টো প্লাস হৈ আছে তো খুফালে আমাৰ নিশ্চয় মাইনাস হ'ব -29 তো হৈ যাব আমাৰ আলফা বিটা ইকুয়ালস টু কিমান হৈ যাব 49 ৰ পৰা 29 মাইনাস কৰি 9 পৰা 9 গলে 40 40 ৰ 20 গলে 20 থাকিব নিশ্চয় আৰু এই দুইটো আমাৰ এফালে হৈ আছিল পুৰণ এফালে গলে আমাৰ হৈ যাব হৰণ এটা 2 এৰে 20 কে বাৰ 10 বাৰ মানে আমি কিমান পালো আলফা বিটা কিমান পালো 10 পাইছো ওকে 10/1 বা 10 এটা আলফা বিটা মানে শূন্যটাৰ কি হয় পূৰণফল এটা শূন্যটাৰ পূৰণফল মানে কি হয় শূন্যটাৰ পূৰণফল যেহেতু আমাৰ কি হয় দ্বিঘাত বহুপদৰ ক্ষেত্ৰত আমাৰ কি হ'ব c/a হয় না এটো হ'ব আমাৰ c/a তো ইফালে হৈ গ'ল আমাৰ 10/1 বা 10 ওকে তো c ঠাইত কি আছে c আছে আৰু a ঠাইত আমাৰ কি আছে এটা x² আছে তো x² লগত একো নাই সহক তো 1 হ'ব ওকে তো c ঠাইত বহিব c আৰু a ঠাইত বহিব আমাৰ 1 তো ভাল 10 তো ইয়াৰ পৰা আমি কি পালো c এর মান কিমান পাই গলো আমি c এর মান পালো আমি 10 ওকে ওকে এটা আমি আকৌ কি ল'ব লাগিব b এর মান ওলাব লাগিব ওকে আকৌ b এর মান আমি ক'ত পাবলাম এটো আলফা + বিটা আমাক দিয়া আছে হয়নে তো আমি লিখিম আলফা + বিটা মানে কিমান দিয়া আছে 7 দিয়া আছে আমাক ওকে আৰু আলফা + বিটা মানে কি হয় শূন্যটাৰ যোগফল আমাৰ কি হয় -b/a হয় আৰু এটা আমাক দিয়া আছে 7 এটা যদি মই চাও -b to -b হ'ব কাৰণ x ৰ সহগ b আছে আৰু x² ৰ সহগ a ঠাইত আমাৰ কি আছে a লগত 1 আছে তো আমি a মানে আমি কিমান লিখিব পাৰো 1 তো -b/1 = কিমান হ'ব 7 তো ইয়াৰ পৰা আমি কিমান পাম -b = 7 তো ইয়াৰ পৰা b এর মান কিমান যাব -7 ওকে তো আমি c এর মান কিমান পালো 10 আৰু b এর মান পালো আমি -7 তো আমাৰ শুদ্ধ উত্তৰটো হৈ যাব আমাৰ অপশন B2 ওকে তো আৰু এনেকুৱা ভিডিও চাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব